বহুত দিনৰ মূৰত বহুত দিন হ'ল লগ পোৱা কেতিয়া লগ পাইছিলা আজি অকণমান এক্সামৰ পিছত আৰু লগ পোৱা নাই তো আজি অকণমান মানে ঘূৰিম একেলগত ভিডিঅ' বনাম আপোনালোকে ফাৰ্ষ্ট অফ অল থেংক ইউ সবকে আমাৰ 1K হোৱাৰ কাৰণে আপোনালোকে ইমান সহায় কৰি যোৱাৰ কাৰণে আৰু আগলৈও সহায় কৰি যাব আমি আৰু ভাল কণ্টেণ্ট বনাব চেষ্টা কৰিম আপোনালোকে ছাজেষ্ট কৰিব কিবা ভুল হ'লে ক'ব কেনেকুৱা ভিডিঅ'জ আপোনালোকে বিচাৰে কৈ দিব আমি চেষ্টা আমি চেষ্টা কৰিম ফটো আপুনি কৈছোঁ মই গালি নিদিওঁতো ঠিক আছে আমি যাওঁ ফেঞ্চি আপোনালোককো দেখুৱাম কি কি কৰিম চলকে মাই ফাৰ্ষ্ট নাম্বাৰ ওৱান চেলেঞ্জ তাৰপিছত আপুনি তাৰপিছত মই আমাৰ ভিডিঅ' কোনে কৰিব চি হাৰ চেল্ফ মানচি এনেকৈ কেমেৰামেন কিমান খালো 21 21
next door dinner. Yay! Ada hati ni. Actually, so I have to go. I have met them who have did a challenge and party. They will carry on. Karenge, aap log dekhne wale video mein maza aayega. Roshan ka phone. I can assure you that. Bye bye. Bye bye.